iman dunia kamu korupsi jadi bot nih deh pak nolak gila jibo punno apa nih kongres mana korupsi rasta sarur khawar khodagor hol kongres jadi langsung ya titipan karena perdana menteri hasil jas anestani kota baki es kongres will be big zero akan milik sebuah election 2024 sibor korupsi sibor kongres kongres mana korupsi rasta sarur khawar khodagor hol kongres abdi bahkan bahkan kalau jadi bisa bisa punno deh pak lagi bu iman kamu korup iman dunia kamu korupsi iman dunia kamu korup jadi bot nih deh pak nolak gila jibo punno apa nih আমাৰ কাৰণত প্ৰতিদ্বন্দ্বিতা নহয় ইয়াত প্ৰতিদ্বন্দ্বী নাই কংগ্ৰেছ উইল বি বিগ জিৰো আপকামিং লোকসভা ইলেকচন 2024 যিসকলে ক্ষমতা পোৱা নাই কিমান কেলেংকাৰী ইউৰিয়া কেলেং সাংসদ কৰে কেলেংকাৰী ইউৰিয়া কেলেংকাৰী চুগাৰ কেলেংকাৰী কিমান কেলেংকাৰী কেলেংকাৰী নায়ক তেওঁলোক আৰু যিসকল কেলেংকাৰী নায়ক তেওঁলোকে আজি এলায়েন্স কৰিছে আজি কংগ্ৰেছ দল ভাঙি ভাঙি কিমান হ'ল আই কংগ্ৰেছ ই কংগ্ৰেছ ই কংগ্ৰেছ চি কংগ্ৰেছ মি কংগ্ৰেছ সেইবিলাকে লগ লাগিছে কাৰণ এন চি পি লগ লাগিছে তৃণমূল কংগ্ৰেছ লগ লাগিছে লাগিছে নাই যে কংগ্ৰেছ দল কিমান বেয়া গ'ল আই কংগ্ৰেছ ই কংগ্ৰেছ চি কংগ্ৰেছ মি কংগ্ৰেছ নহয় জানো মি কংগ্ৰেছো আছে তেওঁলোকতো সেইবিলাকে লগ লাগিছে না কেৱল কৰাপশ্যন কৰিব লাগে চি ভৰ কৰাপশ্যন চি ভৰ কংগ্ৰেছ তৃণমূল কংগ্ৰেছ আছে এন চি পি আছে নেশ্যনেল কংগ্ৰেছ কংগ্ৰেছৰ সংখ্যাটো আৰু এবাৰ ক'ব মই ক'লো না কংগ্ৰেছ মানে কৰাপশ্যন ভ্ৰষ্টাচাৰৰ খাৱৰ সদাগৰ হ'ল কংগ্ৰেছ মই আকৌ এবাৰ কৈছোঁ ভ্ৰষ্টাচাৰৰ সদাগৰ হ'ল কংগ্ৰেছ আৰু উন্নয়নৰ সদাগৰ হ'ল নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টি চাওক আমি 14খনৰে কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিচাপ পাতি কৰি কৰিতো কথাবিলাক কিন্তু আমি সংগঠন হিচাপে কৈছোঁ আমি 14খনতে জিতাৰ পৰিৱেশ ৰচনা কৰাৰ কাৰণে আমি সংগঠন কৰি আছোঁ আমাৰ যি এলায়েন্স পাৰ্টি আছে আমাৰ বন্ধু দল বিশেষকৈ ইউ পি পি এল দল আছে বড়োভূমিত আৰু লগতে আমাৰ অসম গণ পৰিষদ যি আমাৰ আঞ্চলিকতা শিবিৰ আছে আমি সকলোকে সমাহিত কৰি আমাৰ যিটো শাসন চলি আছে আটাইকেইটা মিত্ৰগোষ্ঠীৰ সহযোগত আমাৰ যি টাৰ্গেট আছে আমি টাৰ্গেট এচিভ কৰিম আৰু মোদী ডাঙৰীয়াক অসমৰ পৰা আমি উপহাৰ দিম আৰু মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছে জাষ্ট আনুষ্ঠানিকতা বাকী আছে মিত্ৰদলৰ এইটো ছিট শ্বেয়াৰিং হোৱা নাই না সকলোৱে নিৰ্ধাৰণ কৰিব সকলোৱে ৰাষ্ট্ৰীয় নেতৃত্ব আমাৰতো ৰাষ্ট্ৰীয় নেতৃত্ব আছে আমাৰ পাৰ্লিমেণ্টেৰী বৰ্ড আছে আমাৰ কৰ কমিটি আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে আটাইকেইটা দলৰ মুৰব্বী আছে সকলো বহি এটা সমাধান সূত্ৰ ওলাব যাৰ আধাৰত আমি সকলো জিতিবলৈ সক্ষম হ'ম বি পি এফ তো আমার লগত নাই না আমার লগত ইউ পি পি এল হে আছে বড়োভূমিত ইউ পি পি এল বিজেপির নেতৃত্বত সরকার চলি আছে পৰুণ বড়ো ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত আমার সরকারখন সুন্দরভাবে চলি আছে যত আমি ভারতীয় জনতা পার্টি আমার আমি নিজেই গৈছোঁ তেহেতক সহায় কৰি আছোঁ আৰু সহায় কৰি মোদী ডাঙৰীয়াক সহায় কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক সহায় কৰি আছে বড়োভূমিত আজি শান্তি স্থাপন হৈছে তাত আজি উন্নয়ন হৈছে সুন্দৰ সুন্দৰ স্কিম হৈছে তামোলপুৰৰ নিচিনা এখন এটা সমষ্টি আজি জিলা পালে তামোলপুৰত মেডিকেল কলেজ হৈছে কোকৰাঝাৰত মেডিকেল কলেজ হৈছে ওদালগুৰিত মেডিকেল কলেজ হ'বলৈ গৈ আছে আজি বড়োভূমিতো কংগ্ৰেছে গুৰুত্ব দিয়া নাছিল কিন্তু বিজেপিৰ নেতৃত্বত মোদীজীৰ নেতৃত্বত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত বড়োভূমিত যিটো উন্নয়ন হৈছে আপোনালোকেও যাব এবাৰ চাই আহিব ভাল লাগিব।